বিস্কিট চাহৰ লগত এটা ভাল অপশ্যন নহয়। তাত ময়দা থাকে, চেনি থাকে আৰু বিভিন্ন ধৰণৰ প্ৰিজাৰ্ভেটিভ থাকে। তেন্তে আমি চাহৰ লগত কি খাম? সেয়াই আজি মই ডাইটিচিয়ান ঋতুমণি আপোনালোকৰ লগত এটা হেল্ডি ৰেচিপি শ্বেয়াৰ কৰিম, যিটো ঘৰতে বনাই ৰাখিব পাৰে আপোনালোকে। তাৰ কাৰণে লাগিব আমাক লোকেল চিৰা। হয়, লোকেল চিৰাই ল'ব, কাৰণ তাৰ উপকাৰ বহুত বেছি। আমি লৈ লৈছোঁ লোকেল বাদাম। লোকেল বাদামটো আমি ভাজি লৈ লৈছোঁ আগতে। এতিয়া আমি নৰসিংহ পাতখিনি ভাজি ল'ম। আমি ৰেচিপিটো বনাম গোটেই উইদাউট অইল, মানে অইল নোহোৱাকৈ। সেইকাৰণে ওজন কমাবলৈ, হাই BP, চুগাৰ, হাৰ্ট প্ৰব্লেম চবতে খাব পাৰে এইটো ৰেচিপি। স্নেক্স আগতে আমি এইটো ভাজি কেনে ওলাই থৈ দিছোঁ। আৰু এতিয়া আমি কি কৰিম, যিটো চিৰা আছে সেইটো শুকানকৈ ভাজি ল'ম। আপোনালোকে বিচাৰিলে বালিতো ভাজি ল'ব পাৰে, একো অসুবিধা নাই। চিৰাখিনি আমি ভাজি ল'ম। আৰু চিৰাখিনি লোকেল আনিব, কাৰণ ইয়াত আইৰণ থাকে, লোকেল চিৰাত ফাইবাৰ থাকে, তো ওজন কমাবলৈও আৰু বহুত বেমাৰতো বহুত ভাল হয়। সেইকাৰণে আমি এইটো ভালকৈ ভাজি লৈছোঁ। আৰু লৈছোঁ আমি ৰোষ্টেড চানা বা চানাতো বহুত উপকাৰ থাকে। ইয়াত প্ৰ'টিন, এনাৰ্জি আৰু লগতে আইৰণৰ পৰিমাণো বহুত ভাল থাকে। আমি দি দিছোঁ বাদাম। বাদামো বহুত হাৰ্ট হেল্ডি হয়। আমাৰ এইটো ফেট বহুত দৰকাৰ। বাদামত যিটো ফেট হয় আমাৰ শৰীৰৰ কাৰণে, আমাৰ স্কিনৰ কাৰণে বহুত দৰকাৰ। আমি কাৰি পাত্তা দি দিছোঁ, যিখিনি ভাজি থৈছোঁ। এতিয়া এটা ভাল মিক্স কৰি দিম আৰু আমাৰ মিক্সচাৰটো ৰেডি হৈ যাব। এইটো আপোনালোকে ষ্ট'ৰ কৰি থৈ দিব পাৰে, সদায় বনাব নালাগে। অকণমান চল্ট দি দিছোঁ, যাৰ হাই BP আছে তেওঁলোকে এভইড কৰিব পাৰে। এনেকৈ বনাই থৈ আমি কণ্টেইনাৰো ষ্ট'ৰ কৰি থ'ব পাৰোঁ, আৰু যেতিয়াই চাহ খাওঁ ইয়াক খাব পাৰোঁ। বহুত সহজ হয়, কিন্তু বহুত দৰকাৰী এটা ৰেচিপি হয়। ট্ৰাই কৰক, আমাক কমেণ্ট ছেকশ্যনত জনাব। আৰু যাৰ অলপ গেছ আছে তেওঁলোকে অলপমান ক'লা নিমখ দিব পাৰে আৰু বেনিফিটছৰ কাৰণে। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।